নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ টেক লাৰ্ণৰ অন্য এটা ভিডিঅ'লৈ পাইছে ডি এম ই আছাম ৰিক্ৰুইটমেণ্ট দুহেজাৰ তেইছৰ ফালৰ পৰা এপ্লিকেশ্যন প্ৰচেছ আপোনালোকে অনলাইন কৰিব পাৰিব এপ্লিকেশ্যন ফিজ কোনো ধৰণৰ নালাগে আপোনালোকে মোবাইল বা লেপটপৰ জৰিয়তে ইয়াত ষ্টাৰ্ট ডেট আছে দেখিবলৈ পাইছে পাঁচ জানুৱাৰীৰ পৰা ইয়াৰে এপ্লাই হ'ব তো একেবাৰে এইট পাছৰ পৰা আপোনালোকে গ্ৰেট থ্ৰী আৰু গ্ৰেট ফ'ৰ প'ষ্টৰ হয় এপ্লাই কৰিব পাৰিব অতি সহজে আপোনালোকে এপ্লাই কৰিব ইয়াতে প'ষ্টসমূহৰ কিছু ডিটেইল আছে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম ভিডিঅ'টিৰ জৰিয়তে ইয়াত ন প'ষ্ট আছে টু থাউজেণ্ড নাইনটিনটা আৰু নেম অফ ডিপাৰ্টমেণ্ট দেখিবলৈ পাইছে ডাইৰেক্টৰেট অফ মেডিকেল এডুকেশ্যন আছাম নেম অফ গভাৰমেণ্ট গভাৰমেণ্ট অফ আছাম ইয়াতে বিভিন্ন ধৰণৰ সেই যিখিনি প'ষ্ট আছে দুহেজাৰ ঊনৈছটা সেই পথ পথসমূহ ইয়াতে ভাগ বতৰা কৰি দিছে গ্ৰেট থ্ৰী টেকনিকেল প'ষ্টৰ কাৰণে আপোনালোকৰ প'ষ্ট আছে ওৱান থাউজেণ্ড ফ'ৰ্টি টুটা তাৰপিছত ইয়াতে গ্ৰেট থ্ৰী ন ন টেকনিকেল ন প'ষ্ট আছে থ্ৰী টুৱেণ্টিটা আৰু গেট ফ'ৰ ছিক্স ফিফটি ছেভেনটা প'ষ্ট আছে ত' ইয়াতে পে' স্কেল হিচাপে আপোনালোকে বাৰ হাজাৰৰ পৰা বাৱন্ন হাজাৰ টকা পৰ্যন্ত পাব তো আদাৰ ডিটেইল ইয়াতে দিয়া আছে এছ লিমিট এইটিন টু ফৰ্টি ইয়েৰ্ছ এছ ৰিলেক্সেশ্যন সম্পূৰ্ণ ডিটেইল ইয়াত দেখিবলৈ পাইছে অ' বি চি এম অ' বি চি থ্ৰী ইয়াৰ্চডুল কাষ্ট ফাইভ ইয়েৰ্ছ ছেডল ট্ৰাইব ফাইভ ইয়াৰ্ছ পাৰ্চন উইথ ডিজেবিলিটি টেন ইয়াৰ্ছ এছ ৰিলেক্সেশ্যন আছে ত' আপোনালোকে সম্পূৰ্ণ ডিটেইল ডি এম ইৰ ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ চাব পাৰিব ডেছক্ৰিপশ্যনত এটা লিংক দিয়া আছে আপোনালোকে কেনেকুৱা ধৰণে এপ্লাই কৰিব সেই সকলোবোৰ ডিটেইল আপোনালোকে ইয়াতে চাব পাৰিব আপোনালোকৰ ডকুমেণ্ট কি কি লাগিব দেখিবলৈ পাইছে ফটো একো ফটো লাগিব আপোনালোকৰ ফিফটি কে বিৰ জে পি জি জে পি ই জি ফৰ্মে হ'ব লাগিব হাইট ৱেইট ইয়াত সম্পূৰ্ণ ডিটেইল দিয়া আছে ছিগনেচাৰ লাগিব আপোনালোকৰ ইয়াতে আপোনালোকে এপ্লাই লিংক যেতিয়া পাঁচ জানুৱাৰী তাৰিখে আপোনালোকৰ এপ্লাই লিংক ইয়াতেই উপলব্ধ হ'ব সেয়া ক্লিক কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব তো ভিডিঅ'টো যদি ইমানেই জনাবলগীয়া আছিল যদি ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিবলৈ নাপাহৰিব যদি সেই চেনেলত আপোনালোকে প্ৰথমবাৰৰ কাৰণে আহিছে তেনেহ'লে চেনেলটো ছাবসক্ৰাইব কৰি আকৌ নটিফিকেশ্যন বিলটো প্ৰেছ কৰিব নাপাহৰি আৰু লগতে বন্ধু বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব নাপাহৰিব